দেউতা আজি ইমান দিনে তোমাৰ সন্মানৰ কথা ভাবি আমি বহুত কাম কৰিবলৈ সাহস কৰা নাছিলোঁ কিন্তু আমাৰ সৰলতাখিনিক দুৰ্বলতা বুলি ভাবি মানুহে আমাক বহুত কষ্ট দিলে এতিয়া আৰু নহ'ব এতিয়া আৰু আমি তেনেকৈ চলিলে নহ'ব তেওঁলোক আমাৰ মা দেউতা আৰু মা দেউতাতকৈ ডাঙৰ ভগৱান আন কোনো নাই সামান্য মনোমালিন্য হৈছে এয়া ঠিক হৈ যাব সেইবুলি কি আমি মা দেউতাক এৰি বেলেগ হৈ গুচি আহিম নেকি ৰঞ্জনৰ সিদ্ধান্ত কেতিয়াও ভুল নহয় আমি কেৱল তাইক ছাপোৰ্ট কৰিব লাগিব মোৰ ভাগি যোৱা ঘৰখন ৰঞ্জনেই জোৰা লগাব শৰ্মিলা মোৰ কাৰণে বেছি সময় ৰৈ থাকিব লগা হ'ল নেকি নাই নাই আচ্ছা কোৱা কামবোৰ হ'লনে কৈ আছো এইবাৰ এখন নতুন খেল আৰম্ভ কৰিছোঁ কি আজি পলাশৰ ঘৰলৈ গৈ মই কোনোগুণক এটা নতুন সপোন দেখুৱাই থৈ আহিছোঁ তাৰমানে গুৱাহাটীলৈ যোৱা উদ্দেশ্য সেইটো পলাশক আমাৰ কোম্পানীলৈ আনিব বিচাৰিছোঁ পলাশক আচৰিত নহ'বা পলাশ আমাৰ কোম্পানীলৈ এনেও নাহে ঋত্বিকে আহিবলৈ নিদিব আৰু পলাশ নাহিলে আমাৰেই ভাল ভাল নাহিলে মই বিচৰা ধৰণে কামবোৰ কৰিব পাৰিম কেনেকৈ তুমি চাই যোৱা কেনেকৈ পলাশ আৰু গুণগুণৰ বাহুত বন্দুক থৈ মই গুলি ফুটাওঁ হেৰা অশ্ৰু আহিলে আহিলো তাই ভালে আছেনে আছে মৃতিকে কোৱা কথাবোৰ সঁচা নেকি সঁচা তাই ভালেই আছে চিন্তা কৰিব নালাগে তাই এতিয়া ক'ত কেনেকৈ কাৰ লগত আছে ৰবা মই আহি পাইছোহিয়ে সকলো কম আগতে মোক পানী এগিলাচ দিয়া এইবোৰ বহুত কথা এনেকৈ ক'লে নহ'ব বহি ভালকৈ আলোচনা কৰিব লাগিব দিয়া পানী এগিলাচ দিয়া অ বাইদেউ একেতা এইটো কি ক'লে বহুত কথা বুলি ক'লে যে ৰচোন সি আহিছেহে কাপোৰ কানি সলাই লওক আমি বহি ভালকৈ আলোচনা কৰিম এতিয়া ৰ মই তাক পানী এগিলাচ দিয়া নতুন ৰুম এটা হ'ল বাৰু কিন্তু ৰুমটো সজাবলৈ আৰু দুটামান বস্তু নালাগে জানো আৰু দুটামান বস্তু কিনিব লাগে তাকে এটা কাম কৰিম দিয়া এবাৰ মোৰ দৰমহাটো হ'লে তোমাৰ হাতত কিছু টকা দিম তুমি বজাৰৰ পৰা যি লাগে লৈ আহিবা আচ্ছা উপমান্যৰ কামটো কি কৰিবা উপমান্যৰ কোনটো কাম কিয় উপমান্যই তোমাক নতুন জব এটাৰ অফাৰ কৰা নাছিলে জানো সেইবোৰ মই এতিয়া ভবা নাই একো ভবা নাই মানে তাৰমানে কি তুমি উপমান্যৰ কথাটোত একো গুৰুত্বই দিয়া নাই চোৱা গুণগুণ মই এতিয়া এটা চাকৰি কৰি আছোঁ এনেকৈ অফাৰ এটা আহিলে বুলিয়ে মই এই চাকৰিটো এৰিব নোৱাৰোঁ এইটো চাকৰিটো মোৰ কিছু ফৰ্মেলিটিজ আছে তাতকৈ তুমি চিধা চিধিকৈ কৈ নিদিয়া কিয় যে উপমান্যৰ কামটো তোমাৰ কৰাৰ ইচ্ছাই নাই আৰু এটা কথা শুনা তুমি যদি এটা চাকৰি নকৰোঁ বুলি ভাবিছা তেতিয়াহ'লে তোমাক কোনেও জোৰ কৰি ৰাখি থ'ব নোৱাৰে নহ'লে বিনিময়ত শাস্তিও দিব নোৱাৰে তুমি এইবোৰ কথা বুজি নাপাবা গুণগুণ উপমান্য এতিয়াহে মোক অফাৰ এটা দিছে কিন্তু প্ৰথমতে যেতিয়া মই কাম এটা বিচাৰি ঘূৰি ফুৰিছিলোঁ তেতিয়া এই চাকৰিটো কৰাৰ ফলতে আমাৰ কিছু অভাৱ পূৰণ হৈছিল হাতত থকা চাকৰিটো মই এনেকৈ এৰি দিব নোৱাৰোঁ শুনা চাকৰিটো হৈছে তোমাৰ জীৱিকাৰ উৎস ইয়াত আৱেগিক হৈ কোনো লাভ নাই সেইটো সময়ত তুমি সেইটো চাকৰি পাইছিলা হয় কিন্তু সেইটো সময়ত তুমি ভালকৈ বিচাৰা হ'লে তাতকৈ ভাল কিবা এটা চাকৰি পালাহেঁতেন চাগে মোৰ মতে য'ত দৰমহা ভাল তাতহে চাকৰি কৰাটো ভাল হ'ব এতিয়া তুমি মোক উপদেশ দি থাকিব নালাগে তেতিয়াহ'লে থাকা বুঢ়া বয়সলৈকে এইটো চাকৰিকে কৰি থাকা আৰু আমি গোটেই জীৱনটোতো ভাড়া ৰুমতে থাকিম ন কিন্তু এটা কথা মনত ৰাখিবা ভাল সুবিধা দুনাই কেতিয়াও নাহে অন্য অথনিৰ পৰা ৰুমত সোমাই কালৈ ফোনৰ ওপৰত ফোন ডাইল কৰি আছো ৰবা মা শৰ্মিলাক ফোন কৰি আছো তাই ফোনেই ৰিচিভ কৰা নাই ৰিচিভ কৰা নাই মানে তাই কিবা কামত ব্যস্ত আছে চাগে তাইক ফোন এটা কৰি সুধিব লাগিব তাই কিয় আমাৰ লগত এনে কৰিলে তাইক মই মোৰ ভাল বান্ধৱী বুলি ভাবিছিলোঁ তাই মোৰ লগত এনে কৰিব বুলি মই সপোনতো ভবা নাই
তইনো একেটা কথাকে কিয় চেপেটা কৰি আছ? তাইক আমাৰ দৃষ্টিৰে চালে নহব নহয়। তাইক আমি কিমান অপমান কৰিলো সেইটোও ভাবি চাব লাগিব। তুমি কি ভাবিছা, তাই আমাৰ লগত থাকি আমাৰ বিজনেছত থাকি তাইৰ লোকচান হৈছে? নাই হোৱা। তেওঁলোকে তেওঁলোকৰ স্বাৰ্থ আদায় কৰিবলৈ ইমান দিনে আমাৰ লগত থকাৰ নিচিনাহে লাগিছিল। তুমি জানানে মা, উপমান্য দায় আমাৰ বিজনেছত কিমান লোকচান কৰিলে? একাউণ্টছৰ বহুত টকাৰ মেটেৰিয়েল কিনিলে যিবোৰ ডুপ্লিকেট বুলি পুলিচৰ আগত ধৰাও পৰিল। মোৰ এনে লাগিছে যেন উপমান্য দা আৰু শৰ্মিলা মিলি আমাক ধ্বংস কৰিলে। ৰ মনে মনে থাক, মুখত যি আহে তাকে কৈ নাথাকিবি। ককায়েৰ আৰু দেউতাই তোৰ মুখত এইবোৰ কথা শুনিলে কি হ'ব গম পাইছনে? তোৰ লগতে মোৰো ভাত খোৱা অশান্তি কৰিব। মা, মই তোৰ মাৰ কাৰণে কথাবোৰ বুজাই দিছোঁ। তই যি দেখিছ যি শুনিছ সেয়া তোৰ লগতে ৰাখ। আৰু শুন, ককায়েৰ আৰু দেউতাই তোৰ লগত এই বিষয়ে কথা পাতিব খুজিলে তই গুৰুত্ব নিদিবি। তোৰ পৰা এইবোৰ অভিযোগ পালে ককায়েৰে এইবাৰ তোক পৱনৰ ঘৰলৈ যে পঠাই দিব সেইটো খাটাং। তাইৰ সাহসক মই সন্মান কৰোঁ। এটা শুদ্ধ পথেৰে তাই নিজকে প্ৰতিষ্ঠা কৰি আগুৱাই যাওক। মই তাইৰ প্ৰতিটো খোজতে সহায় কৰিম। এতিয়া সকলো বিশ্বাসী মানুহে মোৰ লগ এৰা দিছে। অফিচ এৰি যাব খুজিছা, যোৱা যোৱা যোৱা। আগতে যেনেকৈ চলি আছিল এতিয়া চলি থাকিব। আজি মোৰ বিপদ হোৱাৰ কাৰণে সকলোৱে সুবিধা লৈছে। কেইদিনমান কষ্ট হ'ব, কিন্তু কিবা এটা কৰিব লাগিব। ৰুণৰ লগত মই বহুত কথাই পাতিলোঁ। তাইক ঘৰলৈ উভতাই আনিবলৈও চেষ্টা কৰিলোঁ, কিন্তু তাই উভতি নাহে। উভতি নাহে মানে? তাই যিখিনি কাম কৰিছে সেয়া সকলো নিজৰ ইচ্ছাৰে কৰিছে। কিন্তু তাই আছে কাৰ লগত? তাই এটা ভাড়াঘৰত আছে। কিন্তু মইহে কথাবোৰ কিবা বুজি পোৱা নাই। তাইৰ লগত কথা পাতি মই এটা কথাই বুজিলোঁ যে যিবোৰ ঘটনা ঘটি আছে সেয়া তাইৰ ভাগ্য। তাইৰ কপালৰ লিখন, নিজৰ কৰ্মই যদি নিজৰ ভাগ্য নিৰূপণ কৰে তেনেহ'লে ৰুণে এইবাৰ নিজৰ ভাগ্য নিজেই সৃষ্টি কৰিছে। তাইৰ মতে তাই কৰা কামবোৰ শুদ্ধ। তাই নিজকে প্ৰতিষ্ঠা কৰিব খুজিছে। অকল আমি তাইক শুদ্ধ বুলি জানিলেই নহ'ব, সমাজে জানিব লাগিব যে তাই কৰা প্ৰতিটো কামেই শুদ্ধ। কিন্তু কেনেকৈ তাই? কেনেকৈ ময়ো নাজানো, কিন্তু তাইৰ সাহসক মই সন্মান কৰোঁ। এটা শুদ্ধ পথেৰে তাই নিজকে প্ৰতিষ্ঠা কৰি আগুৱাই যাওক। মই তাইৰ প্ৰতিটো খোজতে সহায় কৰিম। আমি তাইৰ কাৰণে ভয় কৰি থাকিলে নহ'ব, তাইক আমি সাহস দিব লাগিব। ৰুণে তাইৰ চকু পানীখিনিৰ মূল্য পাওক, তাইৰ জীৱনলৈ শান্তি কৰি আহক, মই এইটোকে বিচাৰিছোঁ। শইকীয়া ছাৰ, এইবোৰ কি? ছাৰ, নতুন প্ৰজেক্টটোৰ বাজেট। বাজেট মানে ছাৰ কথাবোৰ অকণমান বেলেগ। কথাবোৰ কি? একাউণ্টছৰ পৰা বাজেটৰ নামত যিমান টকা উলিওৱা হৈছে কিন্তু বাজেটখন দেখি ছাৰ এই সকলোবোৰ কিয় হৈছে? আপুনি উপমান্য আৰু শৰ্মিলাক দায়িত্ব দিয়াৰ পাছত এই গোটেই প্ৰজেক্টটোৰ কাম তেওঁলোকে আগবঢ়াইছে। আচ্ছা, মেটেৰিয়েলছবোৰ কোনে কিনিছিল? ইমান ল' কোৱালিটিৰ মেটেৰিয়েল আমাৰ কোম্পানীয়ে কেতিয়াও ব্যৱহাৰ কৰা নাছিল। দুই নম্বৰী বস্তুবোৰ কিনিছিল কোনে? আপুনি জনাৰ পিছতো, আপুনি থকাৰ পিছতো ছাৰ এইবিলাক সকলো উপমান্য কৰিছে। মই মাত্ৰ ফাইনেল বাজেটটোহে বনাই দিছোঁ আৰু প্ৰজেক্টটোত ক'ত কি বস্তু ব্যৱহাৰ হৈছে মই একোৱে নাজানো। এতিয়া কি হ'ল? নিউজ চেনেলবোৰে যি নিউজ কৰিছে আমাৰ যে টেণ্ডাৰ পাছ হ'ব মইতো আশা কৰা নাই। ছাৰ এটা কথা কওঁ, তেওঁ হয়তো আপোনাৰ ভাগিন, কিন্তু মোৰ কোনো কোনো সময়ত এনেকুৱা লাগে যে উপমান্য এই সকলোবিলাক জানি বুজিয়ে কৰিছে। কি নাজানো ছাৰ, মোৰ কথাবোৰ কিমান দূৰ সত্য? এওঁলোক আপোনালোকৰ ঘৰৰ মানুহ আৰু হয়তো আপোনালোকৰ ঘৰখনৰ এই বেয়া সময়খিনিৰ সুবিধা ল'বলৈ বহুতে হয়তো অপেক্ষা কৰি আছে। নহ'লেনো বিপদৰ সময়ত এনেকৈ তেওঁলোকে যি বিচাৰিছিল সেয়া হয়তো তেওঁলোকে পালে আৰু সেইটো কাৰণে তেওঁলোকে নিজৰ নিজৰ ৰাস্তাত গুচি গ'ল। মানুহ আচলতে কাকো বিশ্বাস কৰিব নোৱাৰে। বেয়া নাপাব ছাৰ, সকলোবোৰ আপোনালোকৰ ঘৰৰ মানুহ। মই হয়তো ইমান চিধা চিধিকৈ কথাবোৰ ক'ব নালাগিছিল, তথাপিতো ক'লোঁ। এই অফিচটোত থাকি
বহুত মানুহকে চিনি পালোঁ যে আপুনি যাওক কথাবোৰ কোৱাৰ কাৰণে ধন্যবাদ অপল্লব কোৱা ব্যস্ত আছা নেকি নাই নাই ব্যস্ত হৈ নাই কোৱা মই মানে বিশেষ কথা এটাৰ কাৰণে ফোন কৰিছিলোঁ তুমি যদি ব্যস্ত আছা মই তোমাক পিছত ফোন কৰিম নাই নাই একো নাই কি কথা আছে কোৱা তাৰ আগতে এটা অনুৰোধ জনাইছোঁ কথাটো ক'লে তুমি যাতে মোক বেয়া নোপোৱা বেয়া নাপাওঁ অপল্লব কথাটো কোৱাচোন মই যদি কৰি থকা কামটো ৰিজাইন দিওঁ তুমি মোক বেয়া পাবা নেকি কি নহয় মানে মই কামটো এটা বিশেষ কাৰণত এৰিব খুজিছোঁ কামটো এৰিলে ইয়াৰ অৰ্থ এইটো নহয় যে মই তোমাক বেয়া পাই বা এইখিনিতে আমাৰ বন্ধুত্ব শেষ হৈ যাব বন্ধুত্ব বন্ধুত্ব মানুহৰ বিপদৰ সময়তহে গম পোৱা যায় এই সময়ত মোৰ যি বিপদ হৈছে এইটো সময়ত সকলোৱে কামেৰে বেলেগ কামত জইন কৰিছেগৈ কোনো এবাৰো মোৰ কথা চিন্তা কৰা নাই অফিচৰ অৱস্থা এয়া আৰু ঘৰৰ অৱস্থা সেয়া এতিয়া সকলো বিশ্বাসী মানুহে মোৰ লগ এৰা দিছে অফিচ এৰি যাব খুজিছে যোৱা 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 আগতে যেনেকৈ চলি আছিল এতিয়া চলি থাকিব আজি মোৰ বিপদ হোৱাৰ কাৰণে সকলোৱে সুবিধা লৈছে কেইদিনমান কষ্ট হ'ব কিন্তু কিবা এটা কৰিব লাগিব কিন্তু মানুহ চিনি পালোঁ আজি আচলতে বিপদৰ বন্ধুহে প্ৰকৃত বন্ধু চেলেৰি চাগে আনে বেছিকৈ দিছে নহয় মানে মৃত্তিক হেল্ল' হেল্ল' মৃত্তিক হেল্ল' এইবোৰ কথা ভাবি আমি আমাৰ নিজৰ পেটৰ সন্তানক দলিয়াই পেলাব নোৱাৰোঁ নহয় গতিকে সেইবোৰ কপালৰ লিখন বুলি ভাবি তাইক ইয়ালৈ উভতাই আনক বিভেদৰ সৃষ্টি কৰ কাবেৰী সময় বৰ নিষ্ঠুৰ গতিকে সময়ৰ সদব্যৱহাৰ কৰিবলৈ শিক তই যেতিয়া সত্য কথাবোৰ বুজি পাবি তোক কোনেও বুজি নাপাব কথা পাতিলা পাতিলো কি বুলি কলানো আগৰ কামটো এৰি দিম বুলি কলান নাই মই মালিকৰ লগত সকলোখিনি কথা পাতিলো হঠাৎ এনেকৈ কামটো এৰি দিয়া কথাটো তেওঁলোকে ভাল পোৱা নাই আৰে তেওঁলোকে ভাল নাপালে কি তুমি সেইটো কাম কৰি থাকিবা নেকি তেওঁলোকৰ ভাল পোৱা বেয়া পোৱাৰ ওপৰত আমাৰ জীৱন নচলে নহয় স্বাগত তুমি দিনটো ঘৰত থাকা তোমাৰ কাৰণে কিছুমান কথা কৈ দিয়াটো সহজ কিন্তু মোৰ বাবে সেই সহজ কামটো কৰাটোৱেই বৰ টান তেতিয়াহ'লে তেওঁলোকক সোধা যে উপমন্যই দিয়াৰ দৰে তেওঁলোকেও তোমালোকক দৰমহা বঢ়াই দিয়ে নে নাই মেডিকেল পি এফ ই এছ আই এইবোৰ দিবলৈ কোৱা টকা পইচা সা সম্পত্তি এইবিলাকেই সকলো নহয় মানুহৰ লগত সম্পৰ্ক বুলিও কথা এটা আছে ইচ্ছা কৰি হঠাৎ এনেকৈ সম্পৰ্ক ছেট কৰাটো মোৰ বাবে অসম্ভৱ মই কিন্তু বিনা স্বাৰ্থত কাৰো লগত সম্পৰ্ক ৰক্ষা কৰি সময় অপব্যয় কৰাটো পচন্দ নকৰোঁ সেইখিনিতে তোমাৰ আৰু মোৰ মাজত পাৰ্থক্য এই মই সেইবিলাক বুজি চুজি নাপাওঁ তুমি উপমন্যৰ কামটো কৰিব লাগে বাছ হেৰি কিনো কৰি আছে আহক ভাতকেইটা খাই লগহি কিনো কৰিম আৰু বহি আছো এনেই মই জানো নহয় আপুনিও মই ভবা কথাবোৰকে চিন্তা কৰি আছে চিন্তা নহয়নো কি সেই ৰুণেনো এইবোৰ কি কৰিব খুজিছে মোৰ যে মাজে মাজে ভয়হে লাগে এইবোৰ কৰিনো কি লাভ হ'ব জীৱনত হেৰুৱা সুখবোৰ জানো তাই বিচাৰি পাব নে শহুৰ শাহুৱেকৰে নতুনকৈ ভাল লগা মন এটা গঢ়ি উঠিব নিজকে কষ্ট দিয়াৰ বাহিৰে আন একো নহয় আৰু এইবোৰ জীৱনটোত যে বৰ কষ্ট পালে তাই ঘৰলৈ উভতি আহিবলৈ মন আছে যদিও আমি বেয়া পাম বুলি ভাবিয়ে চাগে তাই উভতি আহিব খোজা নাই কিজানি ইয়াত তাইক মানুহে দেখি থাকিলে আপোনাৰ সন্মানতেই লাগে হেৰি নহয় আপুনি তাইক এবাৰ ভালকৈ বুজাওকচোন
সন্মানটো যি গল গলেই, এতিয়াতো আৰু সেইবোৰ উভতি নাহে। এতিয়া তাই ইয়ালৈকে গুচি আহক। মানুহে হয়তো প্ৰথমতে দুই এটা কিবা কিবি ক'ব, কিন্তু সদায়তো আৰু আমাৰ কথাবোৰকে মানুহে আলোচনা কৰি নাথাকে নহয়। আৰু আলোচনা কৰিলেই বা সেইবোৰ কথা ভাবি আমি আমাৰ নিজৰ পেটৰ সন্তানক দলিয়াই পেলাব নোৱাৰো নহয়। গতিকে সেইবোৰ কপালৰ লিখন বুলি ভাবি তাইক ইয়ালৈ উভতাই আনক, নহ'লে এইবোৰকে ভাবি ভাবি এনেকৈ অকলশৰীয়াকৈ থাকি থাকি তাই কিবা এটা হ'বহে। সেইবোৰ চিন্তা ভাবনাই তাইক সাহসী নকৰে, বৰঞ্চ দুৰ্বলহে কৰিব। মই বুজি পাওঁ, মইতো তাইক এইখিনি কথাই কৈছিলোঁ, কিন্তু তাই মানি নলয়, তাই উভতি আহিব নোখোজে। তেতিয়াহ'লে ৰ'বাচোন দুদিনমান যাওক। মোৰ মতে তাই অকলশৰীয়া নহয়, মৃত্তিকৰ ওপৰত মোৰ বিশ্বাস আছে। আনৰ কথা নাজানো, মৃত্তিকে অন্ততঃ তাইক দুখত পৰিবলৈ নিদিয়ে। বুজিছে অশ্ৰু, এইবাৰ তাইক উভতাই অনাটো সহজ কথা নহ'ব। তাইক তাইৰ মতে জীয়াই থাকিবলৈ দিয়া। সমস্যা যেনেকৈ আছে তেনেকৈ সমাধানো নিশ্চয় আছে। কাবেৰী, মোৰ ৰাতি ঘৰ আহি পাওঁতে দেৰি হ'ব, গতিকে মাক ভাত বহাবলৈ মানা কৰিবি। তই মাক নিজে কগৈ? তয়ে কৈ দিছোঁ। কাবেৰী, তোৰ লগত মোৰ এটা কথা আছে। কি? বান্ধৱীৰ খবৰ লৈছ নে? বান্ধৱী? মই শৰ্মিলাৰ কথা কৈছোঁ। নাই, ল'বি আকৌ, বহুত বিশ্বাস কৰিছিলি নহয়, নিজৰ বৌৰতকৈও বেছি বিশ্বাস কৰিছিলি, আৰু ঘৰৰতো প্ৰত্যেকটো কথাই শ্বেয়াৰ কৰিছিলি। এতিয়া মই একো নকওঁ, কিন্তু এটা কথা শুন, মানুহক চিনি পাবলৈ শিক, নহ'লে এদিন এটা বহুত ডাঙৰ বিপদত পৰিবি। ককায়েক হিচাপে মই তোক বহুত কথাই বুজাবলৈ চেষ্টা কৰিছিলোঁ, তইতো মোকেই ভুল বুজিলি, আৰু এই ভুল বুজাবুজিবোৰেই মানুহৰ মাজত বিভেদৰ সৃষ্টি কৰে। কাবেৰী, সময় বৰ নিষ্ঠুৰ, গতিকে সময়ৰ সদ ব্যৱহাৰ কৰিবলৈ শিক। তই যেতিয়া সত্য কথাবোৰ বুজি পাবি, তোক কোনেও বুজি নাপাব। কিয় কৰিলে তুমি মোৰ লগত এনেকুৱা? মোৰ কি ভুল আছিল? তোমাক বিয়া কৰা অনাটোৱে মোৰ ভুল আছিল নে তোমাক ভাল পোৱাটোৱে মোৰ ভুল আছিল? বিশ্বাস কৰক, মই মিছা মতা নাই। তোমাৰ কোনো কথাই মই বিশ্বাস নকৰোঁ। তুমি হয়তো নাজানা তুমি কিমান ডাঙৰ ভুল কৰিছা। আমাৰ ঘৰৰ মান সন্মান তুমি সকলো মাটিত মিহলি কৰি দিলা, এইবোৰ কৰিবলৈ তুমি সাহস পালা ক'ত? এখন ঘৰ ধ্বংস কৰিবলৈ তোমাৰ বেয়া নালাগিল? তোমাৰ মানৱতা বোলা বস্তুটো নাই নেকি? ইমান নিষ্ঠুৰতো তুমি নাছিলা।
এতিয়া মই আপোনাৰ বোৱাৰীকৰ কথা চিন্তা কৰি নোখোৱা নোবোৱাকৈ থাকিলেহে হ'ব। তোমাক কথা কৈতো কোনো লাভেই নাই। এনেকৈতো সি আগতে ৰাতি ৰাতি ক'লৈকে ওলাই নাযায়। ক'ৰবালৈ কেতিয়াবা গ'লেও মই জানো মোক অন্ততঃ সি কৈ যায়। এই কথাটোত কিবা ৰহস্য নিশ্চয় আছে। সি প্ৰকৃততে কাক লগ কৰিবলৈ যায় তাৰ ইনফৰমেশ্যন মই লৈ আছো। বিগ ব্ৰেকিং নিউজ, আজি কিছুদিনৰ পৰা বহু চৰ্চিত হৈ থকা ৰঞ্জন কাণ্ডৰ মূল নায়িকা ৰঞ্জন বৰা চৌধুৰীৰ এতিয়া সন্ধান পোৱা গৈছে আৰু ইয়াৰ লগে লগে ঘটনাই নতুন মোৰ লৈছে।